বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটা ভিডিও লৈ আহিছো যিটো হ'ব প্ৰত্যেকজন মানুহৰ বাবে জৰুৰী। বহুতো অপেক্ষাৰ অন্তত ৰেচন কাৰ্ডত নাম থকাসকলৰ বাবে চৰকাৰৰ তৰফৰ পৰা এটা সুখবৰ আহিছে। আপোনালোক যিসকলৰ নাম ৰেচন কাৰ্ডত নাই বা যদিহে আপোনাৰ পৰিয়ালৰ কোনোবা সদস্যৰ ৰেচন কাৰ্ডত নাম নাই, তেন্তে সেই সদস্যজনৰ নাম ৰেচন কাৰ্ডত সোমাব পাৰিব। তাৰ বাবে চৰকাৰৰ তৰফৰ পৰা এখন নোটিছ জাৰি কৰা হৈছে যিখনত কেইবাটাও নিয়ম নীতিৰ কথা উল্লেখ কৰা হৈছে। তাত ইলিজিবিলিটিৰ কথাও কোৱা হৈছে, কিছুমান নথিৰ কথাও কোৱা হৈছে, যিখিনি যদিহে আপোনাৰ আছে তেন্তে আপুনি ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্তিৰ বাবে আবেদন কৰিব পাৰিব, অৰ্থাৎ আপুনি ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। বন্ধুসকল, আপোনালোক সকলোৱে জানে যে অসমৰ প্ৰত্যেকখন পৰিয়ালত ৰেচন কাৰ্ড আছে। যিসকল গভৰ্ণমেণ্ট এমপ্লয়ী সেইসকলক বাদ দি বাকী যিসকল দুখীয়া শ্ৰেণীৰ লোক আছে, সকলো মানুহৰ ৰেচন কাৰ্ডত পৰিয়ালৰ নাম আছে, কিন্তু সকলোখিনি সদস্যৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হোৱা নাই। যিসকলৰ পৰিয়ালত পাঁচজন সদস্য আছে, সেইসকলৰ চাৰিজন সদস্যৰ নাম কমাইছে। যিসকলৰ দহজন সদস্যৰ নাম আছিলে, সেইসকল পৰিয়ালৰ আঠজন মানুহৰ নাম কমাই দিয়া হৈছে, আৰু বাকী সকলৰ নাম ৰেচন কাৰ্ডৰ পৰা কৰ্তন কৰি সেইসকল মানুহ ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হবলগীয়া হৈছে। বন্ধুসকল, এই অসুবিধাৰ সন্মুখীন গোটেই অসমৰ মানুহখিনি হৈছিলে। সেইবাবে বহুতো মানুহে 2013ৰ পৰা এতিয়ালৈকে সেইসকল মানুহে ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবৰ বাবে কোনো ধৰণৰ সুযোগ সুবিধা পোৱা নাই বা চৰকাৰ তৰফৰ পৰা কোনো ধৰণৰ সুযোগ সুবিধাও দিয়া নাই। কিন্তু বন্ধুসকল, যোৱা 29 তাৰিখে, অৰ্থাৎ 29 তাৰিখ ডিচেম্বৰ মাহৰ 29 তাৰিখত, 2-3 দিন আগত এখন নোটিছ জাৰি কৰা হৈছে। এই নোটিছ মতে যিসকল মানুহৰ ৰেচন কাৰ্ডত নাম নাই, সেইসকল মানুহে ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। সেইসকলে ৰেচন কাৰ্ডত নাম অন্তৰ্ভুক্তিৰ বাবে আবেদন কৰিব লাগিব, কেনেদৰে আবেদন কৰিব লাগিব, কি কি প্ৰক্ৰিয়া ইউজ কৰিব লাগিব, কি কি নথি জমা দিব লাগিব, কি কি প্ৰচিডিউৰ ফ'ল' কৰিব লাগিব, সম্পূৰ্ণখিনি প্ৰচেছ আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই যাম। আপোনালোকে আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। যদি ইউটিউবত চাই আছে, আৰিয়ান LLB ছাবস্ক্রাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে, আমাৰ পেজ লাইক কৰিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, মই প্ৰথমে আপোনালোকক এখন নোটিছ, যিখন জাননী প্ৰকাশ কৰা হৈছে ইতিমধ্যে, সেইখনত কি লিখা আছে সেই বিষয়ে মই আপোনালোকক প্ৰথমে জনাই দিওঁ। চাওক, ইয়াত এখন নোটিছ জাৰি কৰা হৈছে যিখন 29/12/2021 দিয়া হৈছে, আৰু ইয়াত কোৱা হৈছে, ইয়াৰ দ্বাৰা জিলাখনৰ NFSAৰ অধীনত ৰেচন কাৰ্ডৰ হিতাধিকাৰী পৰিয়ালৰ সমূহক জনোৱা হ'ল যে চেঞ্চাছ 2011 চনৰ NPR অনুযায়ী, NPR অৰ্থাৎ নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ, NPR অনুযায়ী যদি কোনো পৰিয়ালৰ সদস্যৰ নাম তেওঁলোকৰ ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হোৱা নাই, তেওঁলোকে তলে উল্লেখ কৰা নথি পত্ৰ সমূহ নিজ নিজ সুলভ মূল্যৰ দোকানীৰ ওচৰত সোনকালে জমা দিবলৈ অনুৰোধ কৰা হল। সমূহ সুলভ মূল্যৰ দোকানীয়ে উক্ত জমা হোৱা নথি সমূহ নিম্নোক্ত কাৰ্যালয়ত জমা দিবলৈ অনুৰোধ জনোৱা হল। অৰ্থাৎ এখন নোটিচ চৰকাৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে পাব্লিককো, আৰু লগতে যিখিনি সুলভ মূল্যৰ দোকানী আছে সেইসকলকো এই নোটিচ জাৰি কৰা হৈছে যে পাব্লিকে এইখিনি নথি জমা কৰিব লাগিব, আৰু পাব্লিকৰ নথি সমূহ সুলভ মূল্যৰ দোকানী নি চৰকাৰক কেনেকৈ চমজাই দিব লাগে, যিখিনি ছাপ্লাই ইন্সপেক্টৰ আছে, ছাপ্লাই অফিচ আছে, সেইখনত নি জমা দিব লাগিব, সেইখিনি কাম কৰিব সুলভ মূল্যৰ দোকানীয়ে। তো আপুনি কি কৰিব লাগিব? চাওক, এক নম্বৰত কোৱা হৈছে, বগা কাগজত 2 টকাৰ কোৰ্ট ফিজ লগাই ৰেচন কাৰ্ডৰ মুৰব্বীৰ স্বাক্ষৰৰ সৈতে দৰখাস্ত। এখন বগা কাগজ আপুনি ল'ব লাগিব, বগা কাগজত 2 টকাৰ এখন কোৰ্ট ফি, অৰ্থাৎ এখন কোৰ্ট ফি আপোনালোকে যদিহে কোৰ্টৰ ওচৰে পাজৰে যায় তেন্তে তাত কোৰ্ট ফি বিক্ৰী হয়, বা যিখিনি তৰুণী সন্থা আছে, তৰুণী অফিচ আছে, আপোনালোকে তৰুণীৰ ওচৰত গ'লেও এই কোৰ্ট ফি খিনি পাই যাব। তো আপোনালোকে কোৰ্ট ফি 2 টকাৰ এখন কোৰ্ট ফি লগাব লাগিব। এই 2 টকাৰ কোৰ্ট ফিখনৰ দামো হ'ল 2 টকা, এইখনৰ মূল্য হ'ল 2 টকা, আপোনালোকে এখন ল'ব লাগিব 2 টকা দি, আৰু এখন আবেদন লিখিব লাগিব মুৰব্বীৰ স্বাক্ষৰৰ সৈতে। ইয়াত দৰখাস্ত কৰিছে এখন আবেদন লিখিব লাগিব, এই আবেদনখন কেনেকৈ কৰিব লাগিব সেয়াও মই আপোনালোকক কৈ আছো। 2 নম্বৰত ইয়াত আছে চেঞ্চাছ 2011 চনৰ জেৰক্স কপি, অৰ্থাৎ চেঞ্চাছৰ 2011 চনৰ জেৰক্স কপি লাগিব, চেঞ্চাছৰ যিখন কাগজ আছে সেইখনৰ জেৰক্স কপি লাগিব, আপোনাৰ 2011 চনৰ চেঞ্চাছৰ কাগজত নাম উল্লেখ আছে বুলি সেইখনৰ জেৰক্স কপিখন লাগিব, আৰু 3 নম্বৰত কোৱা হৈছে 2011 চনৰ ভোটাৰ তালিকাৰ জেৰক্স কপি, 2011 চনৰ ভোটাৰ তালিকাৰ জেৰক্স কপি লাগিব। যদিহে আপোনাৰ 2011 চনৰ ভোটাৰ তালিকাৰ জেৰক্স কপি নাই, অৰ্থাৎ 2011 চনত আপোনাৰ কোনো ধৰণৰ ভোটেই উঠা নাছিল, তেন্তে কি লাগিব সেইখিনি তলত উল্লেখ কৰা আছে। 4 নম্বৰত আছে পৰিয়ালৰ সদস্যৰ চেঞ্চাছ 2011ৰ মতে তলত দিয়া বিৱৰণ ধৰণে দিব লাগিব। চাওক, আবেদন পত্ৰখনত কি কি দিব লাগিব, ইয়াত কৈছে সদস্যজনৰ নাম দিব লাগিব, বয়স দিব লাগিব, লিংগ দিব লাগিব, আধাৰ কাৰ্ডৰ নামখিনি সম্পূৰ্ণখিনি আধাৰ কাৰ্ডৰ মতে হ'ব লাগিব, আৰু ইয়াত কাৰ্ড হোল্ডাৰৰ এটা ছিগনেচাৰ কৰিব লাগিব, কাৰ্ড হোল্ডাৰৰ সৈতে কি সম্পৰ্ক আছে সেয়াও লিখিব লাগিব, সেইখিনি এখন এপ্লিকেশ্যনত লিখিব লাগিব। 5 নম্বৰত কোৱা হৈছে প্ৰত্যেকজন সদস্যৰ আধাৰৰ জেৰক্স কপি, অৰ্থাৎ যিমান কেইজন সদস্যৰ নাম এতিয়া অন্তৰ্ভুক্ত কৰিব বিচাৰিছে সেইসকলৰ আধাৰ কাৰ্ডৰ জেৰক্স কপি আপুনি লগতে গাঁঠি দিব লাগিব এপ্লিকেশ্যনখনৰ লগতে। ইয়াত 6 নম্বৰত কোৱা হৈছে 2011 চনৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত নোহোৱা সদস্যৰ জন্ম, স্কুলৰ প্ৰমাণ পত্ৰৰ জেৰক্স কপি। ইয়াত যিটো কথা কোৱা হৈছে ওপৰত 3 নম্বৰত যিটো কথা কোৱা হৈছে, সেই যদিহে 2011 চনৰ ভোটাৰ তালিকাত আপোনাৰ নাম নাই, তেন্তে ইয়াত 6 নম্বৰ অপচনত এইটো কথা কোৱা হৈছে যে 2011 চনৰ তালিকাত যদিহে আপোনাৰ নাম অন্তৰ্ভুক্ত হোৱা নাছিল ভোটাৰ তালিকাত, তেন্তে আপুনি জন্মৰ প্ৰমাণ পত্ৰ বা স্কুলৰ
স্কুলৰ প্ৰমাণপত্ৰৰ জেৰক্স কপি লগতে গাঁঠি দিব লাগিব সাত নম্বৰত কো হৈছে 12 সংখ্যাযুক্ত নতুন ৰেচন কাৰ্ডৰ নাম টকা পাত দুইটাৰ জেৰক্স কপি লাগিব আপোনাৰ যখন পুৰণা ৰেচন কাৰ্ড আছে ঘৰত যে আপোনাৰ পৰিয়ালত নাম নাই কিন্তু বাকী সদস্যৰ নাম আছে সেইখন ৰেচন কাৰ্ডৰ আপোনাৰ ওপৰৰ যখন কপি আছে সেই নাম টকা কপিখিনি পৰিয়ালৰ মুৰব্বীৰ নাম টকা কপিখন আপুনি জেৰক্স কপি লাগিব আৰু ইয়াত আঠ নম্বৰত কো হৈছে ভেলিড মোবাইল নাম্বাৰ লাগিব যদিহে আপোনাৰ এটা ভেলিড মোবাইল নাম্বাৰ আছে সেইটো আপুনি দিবই লাগিব এইটো মেণ্ডেটৰী আপুনি দিবই লাগিব এটা ভেলিড মোবাইল নাম্বাৰ দিব যিটো যদিহে ৰেচন কাৰ্ডৰ অফিচৰ পৰা যোগাযোগ কৰা হয় তেন্তে আপোনাৰ ফোনটো আপুনি এটলিষ্ট আপুনি কলটো পিক আপ কৰিব পাৰে তেনেকুৱা এটা মোবাইল নাম্বাৰ দিব যিটো সকলো সময়ত আপোনাৰ লগত থাকে নয় নম্বৰত কো হৈছে ৰেচন কাৰ্ড হোল্ডাৰৰ বেংক একাউণ্টৰ জেৰক্স কপি যিজন ৰেচন কাৰ্ড হোল্ডাৰ থাকিব অৰ্থাৎ ৰেচন কাৰ্ড হোল্ডাৰ বুলি কওঁতে যিজন পৰিয়ালৰ সদস্য মেইন হেড হ'ব যিজনৰ নামত ৰেচন কাৰ্ডখন মেইন আছে সেইজনৰ বেংক একাউণ্টৰ জেৰক্স কপি দিব লাগিব দহ নম্বৰ কো হৈছে ৰাজ্যচক্ৰৰ নাম লিখিব লাগিব গাঁও পঞ্চায়তৰ নাম লিখিব লাগিব আৰু বাৰ নম্বৰত কো হৈছে সংলগ্ন সুলভ মূল্যৰ দোকানীৰ নাম আৰু কোড নম্বৰ সংলগ্ন সুলভ মূল্যৰ দোকানীৰ নাম আৰু সুলভ মূল্যৰ দোকানীৰ কোড নম্বৰ দিব লাগিব ইয়াত তলত কোৱা হৈছে কি কভিড 19ৰ শোচনীয় পৰিস্থিতিৰ বাবে কোনো দৰখাস্তকাৰীয়ে যাতে যোগান বিভাগত দৰখাস্ত জমা দিবলৈ নাহে ইয়াত কোৱা হৈছে কভিড 19ৰ যিটো শোচনীয় অৱস্থা আছে সেইটো অনুযায়ী আপোনালোকে কোনো ধৰণৰ যোগান বিভাগৰ অফিচত নাযাবলৈ এটা সকিয়নী প্ৰদান কৰা হৈছে বাধা দিয়া হৈছে আপোনালোকে যোগান বিভাগৰ অফিচত যোৱাৰ কোনো প্ৰয়োজন নাই আপোনালোকে আপোনালোকৰ ওচৰৰ যিজন সুলভ মূল্যৰ দোকানী আছে সেইজনৰ ওচৰত গ'লে হ'ব আপোনালোকে আপোনালোকৰ যোগান বিভাগৰ অফিচত গৈ তাত ভিৰ কৰি কোনো ধৰণৰ আপোনালোকৰ লাভালাভ নহ'ব বা তাত আপোনালোকে হয়তো অফিচত সোমাবলৈ দিয়া নহ'ব সেইবাবে আপোনালোকে তাত যোৱাৰ কোনো প্ৰয়োজন নাই আপোনালোকে ৰেচন ডিলাৰ যিজন আছে সুলভ মূল্যৰ দোকানী তেখেতৰ ওচৰত জমা দিব লাগিব তো ইয়াত কেইবাটাও অপচন আছে মই যিখিনি আপোনালোকৰ কথা কৈলোঁ যে ইয়াত এক নম্বৰ যিটো কথা কৈছে যে আপোনালোকে আবেদনকাৰীয়ে এখন আবেদন লিখিব লাগিব এই আবেদনখনৰ নমুনা কেনেকুৱা হ'ব চাওক মই অপচন নম্বৰ ওৱানত যিটো আছে আবেদনৰ নমুনা এইটো মই এটা ভিডিঅ' মই অহাকালি আপলোড কৰিম সেইটো ভিডিঅ'ত মই আবেদনৰ নমুনাখিনি আপোনালোকক জনাই দিম কেনেকুৱা ধৰণে আবেদন হ'ব সেই আবেদনখনৰ প্ৰচেছ মই ছেকেণ্ড ভিডিঅ'ত দি দিম এইটো ভিডিঅ'ত মই এইটো কাৰণে দিয়া নাই কিন্তু কিয়নো এই ভিডিঅ'টো বহুতো দীঘলীয়া হৈ যাব এইটো ভিডিঅ'ত মই এক্সপ্লেইন কৰি দিছো আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰি দিম যে আপোনালোকে অসমৰ প্ৰত্যেকজন মানুহে যেনেকুৱা আপোনালোকে এই ভিডিঅ'টোৰ কথা জানিব পাৰে যে এনেকুৱা ধৰণে ৰেচন কাৰ্ডত জমা লোৱা হৈ আছে নামখিনি অন্তৰ্ভুক্ত কৰা হৈছে সেই অনুসৰি আপোনালোকে সকলোলৈ এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ পৰিয়ালবৰ্গ বন্ধু বান্ধৱী সকলোলৈ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি জনাই দিব এইটো আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট চাওক ইয়াত দুই নম্বৰত যিটো কথা কৈছে চেঞ্চাছ 2011 চনৰ জেৰক্স কপি তো আপোনালোকে 2011 চনৰ চেঞ্চাছৰ কাগজখন আপোনালোকে ইণ্টাৰনেটৰ পৰা কেনেকৈ উলিয়াব লাগিব সেই বিষয়ে মই অহাকালিৰ ভিডিঅ'টোত এই ছেইম ভিডিঅ'ত মই এই বিষয়েও জনাই দিম আৰু বন্ধুসকল ইয়াত বাৰ নম্বৰত এটা কথা কৈছে সংলগ্ন সুলভ মূল্যৰ দোকানীৰ নাম আৰু কোড নম্বৰ আপোনাৰ যিজন সুলভ মূল্যৰ দোকানী আছে সেইজনৰ নাম আৰু কোড নম্বৰটো আপুনি কেনেকৈ উলিয়াব লাগিব নামটো আপুনি উলিয়াব পাৰিব হয়তো আপোনাৰ নামটো জনা আছে শুদ্ধ নামটো আপোনালোকে জানিব লাগিব আৰু ৰেচন ডিলাৰজনৰ যিজন যিটো কোড নম্বৰ আছে যে এই ৰেজিষ্ট্ৰেচন নাম্বাৰ কিমান আছে ৰেচন ডিলাৰজনৰ লাইচেঞ্চ নাম্বাৰ যিটো আছে এই লাইচেঞ্চ নাম্বাৰটো আপোনালোকে আবেদন প্ৰপত্ৰখনত লিখিব লাগিব তাৰ বাবে আপোনালোকে কি কৰিব লাগিব দোকানীজনৰ এই কোডটো উলিয়াবলৈ ইণ্টাৰনেটৰ পৰা উলিয়াব পাৰিব মই এই তিনিটা বস্তু মই অহাকালিৰ ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম বগা কাগজত যি 2 টকাৰ ফিজ লগাই কেনেকৈ আবেদন পত্ৰখন আপোনালোকে ৰেডি কৰিব লাগিব চেঞ্চাছ 2011 চনৰ কপিখন আপোনালোকে কেনেকৈ উলিয়াব লাগিব আৰু 12 নম্বৰত থকা অপচনটোত যিটো কৈছে সংলগ্ন সুলভ মূল্যৰ দোকানীৰ নাম আৰু কোড নম্বৰ এই 12 নম্বৰ অপচনত যিখিনি কথা কোৱা হৈছে এই নাম আৰু কোড নম্বৰ কেনেকৈ উলিয়াব লাগিব সেই বিষয়ে মই অহাকালিৰ ভিডিঅ'ত দেখুৱাই আৰু এটা মই ভিডিঅ' বনাই দিম চাওক বন্ধুসকল প্ৰত্যেকখন জিলাত আপোনালোকে যদি চাই এনেকুৱা ধৰণৰ এখন নোটিচ জাৰি কৰা হৈছে যিখন অনুসৰি আপোনালোকে ৰেচন কাৰ্ডৰ নাম অন্তৰ্ভুক্তিৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকে বন্ধুসকল যিমান পাৰে এই ভিডিঅ'টো আপোনালোকে মই আকৌ এবাৰ কৈছো যে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক লাইক কৰক কিবা অসুবিধা হ'লে কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰক আৰু অহাকালিৰ ভিডিঅ'টো যাতে আপোনালোকে চাবলৈ নাপাহৰে অহাকালিৰ ভিডিঅ'টো মই সম্পূৰ্ণ সুন্দৰকৈ যিখিনি বস্তু আছে মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই এটা ভিডিঅ' লৈ আহিছো বন্ধুসকল আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ ইমানে বাই বাই